মৰ্ণিং সকলোকে মোৰ পেজৰ চেনেলটোলৈ স্বাগতম। আৰিয়া ফুৰি মেলি আহিলেগৈ হয় নাই? এতিয়া জলপান বনাই আনিছোঁ, জলপান খোৱাম আৰু। ফিট ভীম বনাই আনিছোঁ দেই, ফিট ভীম ড্ৰিংক বনাই আনিছোঁ, এতিয়া খাব হয় নাই মা? জগাই দিয়াচোন, যোৱা যোৱা, দেউতাক উঠাই দিয়া, যোৱা উঠাই দিয়া, আকৌ উঠাই দিয়া, উঠাই দিয়া না। কিয় নুঠোৱা দেউতাক? কিয় নুঠোৱা দেউতাক? কিয় নুঠোৱা? মোক যে উঠোৱা, মোক যে উঠাই থাকা তুমি। অঁ দেউতাকক নুঠাই, দেউতাক শুই থাকিব লাগে। ৰুমটো ঠিক কৰিলে ন? মই মানে সদায় ৰুমটো সৰাৰ পিছত বেডশ্বীটখন পাৰোঁ, কিয়নো নহ'লে ধূলিবোৰ উৰি আকৌ বেডশ্বীটখনত পৰে যে। কেতিয়াবাহে কাটশ্বীট আগতে পাৰিব লগা হৈ যায় কাৰণে পাৰি দিওঁ, নহ'লে হেৰিয়া শুলে। এতিয়া যাওঁ, তাইৰ ভাগৰ কামকেইটা কৰি লওঁ। এজন আছে আমাৰ বুধবৰীয়া আলহী ভকত, আৰু বহুতে কৈছে এজনক চিনি পাওঁ। একচুৱেলি চিনি পাব, কিয় এওঁ আমাৰ ঘৰ তেজপুৰত ন, সেইকাৰণে তেজপুৰৰ মানুহখিনিয়ে চিনি পায়। আপোনাৰ কথা নহয়, আপোনাৰ কথা চবেই সোধে, আজিকালি নেদেখা হ'লোঁ। অঁ গা মাজতে বেয়া আছিলে, সেইটো কাৰণে তেওঁ মানে একদমেই অহা নাছিলে। তাৰপিছত এতিয়া বুধবাৰে বুধবাৰে সদায় আহে, আৰু তেওঁৰ প্ৰিয় ঠাই এইডোখৰ। আমাৰ আৰিয়া যেনেকৈ এনেকৈ এইডোখৰত বহে, তেওঁ সকলোৱে কিবা এটা প্ৰিয় থাকে ন, তেওঁ এইডোখৰ প্ৰিয় ঠাই, এইডোখৰতে বহিব। কিন্তু চাহ তাহ নাখায় দেই, ভাতহে খাব। আমাৰ ৰিংকু এতিয়া ভাত বনাই আছে, ভাত হ'লেই আৰু ইফালে মাছ বনাই আছে তেওঁ। কিয়নো মিছাকৈ কৈ, মিছাকৈ কৈ আপোনালোকৰ আগত যেন মই মিছাকৈ ক'লোঁ, মিছাকৈ কোৱা ফলটো আমি পাই যাম নহয় জানো? আৰু তেওঁ কিনো খাব, ভাতকেইটাহে খাব। এইবোৰ কেতিয়াও নকৰোঁ দেই, সদায় তেওঁক মাছ মাংস দিয়ে ভাত খোৱা হয়। বহুতে ভাবে এনেই ভিডিঅ' এটা কৰি পিনে দি দিছে, মোৰ তেওঁক ভিডিঅ' কৰা কোনো ইণ্টেনশ্যন নাই। কিন্তু মানে মই এইটো বুজাওঁ, কোনোবা মানুহ এজন মানুহৰ ঘৰলৈ কিয় আহে, তেওঁ সৰু, তেওঁ মানে আজি আহি থকা কমচে কম মানে চাগে 25-30 বছৰ মানে হ'ল, কিবা এটা ভাল পাই কাৰণেহে আহে, সেইটো কাৰণেহে মই দেখাইছোঁ। আৰু মানুহৰ ঘৰলৈ মানুহ আহিলে ভগৱান বুলি ভাবিব সদায়। আৰু যদি আপুনি কিবা এটা খুৱাব পাৰে, ঢেৰ যে খুৱাব লাগিব, মাছ মাংস খুৱাব লাগিব সেইটো নহয়, আপুনি যদি চাহ অকণমানো গৰমে গৰমে খুৱায়, ধুনীয়াকৈ খুৱায়, সেইকাৰণে শুদ্ধ মনেৰে কৰিব, সেইটো কাৰণেহে মই ভিডিঅ'টো কৰিছোঁ, বাকী একো নাই। আৰু আমি যিমান পাৰোঁ কিবা এটা কাৰোবাক শিকাব লাগে, কাৰোবাৰ পৰা আমি কিবা এটা শিকিব লাগে, ভাল লাগে নহয় জানো? এইবোৰ সুখ এটা বেলেগ, জীৱ জন্তুক খোৱা, এনেকুৱা মানুহক খোৱা সুখটো বহুত বেলেগ হয় জানো? এটা কথা কওঁ, আপোনালোকে যে নিজৰ ল'ৰা ছোৱালীৰ কাৰণে কাপোৰ কিনে, কাপোৰ কিনি আনি ডাইৰেক্ট নতুনকৈ পিন্ধাই দিয়ে নি, নতুনকৈ মানে নোধোৱাকৈ পিন্ধাই নেকি? সেইটো কাম নকৰিব, ধুৱাই ল'ব, গম পাইছেনে? যিবোৰ কাপোৰ ধুৱাব পাৰি ধুৱাই পিনে পিন্ধাব, কিয়নো তাত কিমান মানুহে চুৱে, কিমান কি বীজাণু লাগি থাকে ন, সেইকাৰণে ধুৱাই লৈ পিন্ধাব। আৰু কি জানেনে, ল'ৰা ছোৱালীক বোলে সদায় বুধবাৰ আৰু শুক্ৰবাৰহে চুলি কাটিব লাগে। আমি কোনো বাৰ নোচোৱাকৈ চুলি কাটোঁ, সেইটো ইমান এটা ভাল নহয়, গম পাইছেনে? আমাৰ এতিয়া আৰিয়া বুধবাৰে জন্ম, সেইকাৰণে আমি বুধবাৰে চুলি কাটিব নোৱাৰোঁ, কিন্তু শুক্ৰবাৰে দিনটো মানে ধৰি লৈছোঁ, শুক্ৰবাৰে তাইক চুলি কটাম। তাই এতিয়া শুই আছে, মই এতিয়া কি কৰোঁ জানে, নখকেইটা চাফা কৰোঁ সদায়, ছোৱালী আৰু দেউতাককে নখ কাটি দিওঁ, নখ চাফা কৰি দিওঁ, সেইকাৰণে ময়ো কৰি লওঁ। আমাৰ আকৌ বিয়াও পাইছেহি নহয় 14 তাৰিখে, তিনিচুকীয়ালৈ যাব লাগিব। আকৌ আৰিয়াৰ যিমানে যি নহয়, আৰিয়াৰ লাগিলে 1000 ড্ৰেছ থাকক, কিন্তু কিবা এটা বুলি আহিলে মানে তাইক কিবা এটা দিলেহে ভাল লাগে। এতিয়া অজস্ৰ আছে ফ্ৰক, তথাপিও মানে তাইক বোলো ধুনীয়া গৰম কাপোৰ এটা কিনি দিব লাগিব। আৰু যিমানে যি নহওক ন, নিজে পিন্ধো নিপিন্ধো, কিন্তু ছোৱালীজনীক নতুন এটা প্ৰত্যেকবাৰে নতুন এটা পিন্ধালেহে ভাল লাগে। তাকে দেউতাকক কৈছোঁ আৰু বজাৰ কৰিবলৈ যাব লাগিব। 2:05 আছে, এতিয়া উঠিলেগৈ আৰু, এতিয়া মাম খাব লাগিব। আয়া অ' বেবি, অ' ককোবেলা, ককোবেলা গো, অ' দুটা দুটা আছে, দুটা বাহিৰত আছে মা, অ' দুটা বাহিৰত কিবা কাম এটা কৰি আছে। তোমা তুমি মাম খাব লাগিব এতিয়া দৌ, দেখিলে লুকাই থকা ছোৱালী কেনেকৈ হ'ব বাৰু? এইফালে মাছ ভাত অলপ মিক্স কৰি থৈ দিছোঁ, এইফালে ভাত দেখিলেই লুকাইছে,
কি কৰিম বাৰু? এতিয়া ক'বই নোৱাৰি, একদম শক্তিমানৰ গতে উৰি আহিছে। ৰাম এইবাৰ জীপ ঠিক কৰিবই, কাম কৰিলে কৰিয়ে থাকে, কাম নকৰিলে একেবাৰে নকৰে। ক্লাছ ছেভেনৰ পৰা গাড়ী চলাবলৈ শিকিছে। আৰু জীপখন কেতিয়া চলাইছা? ক্লাছ নাইনৰ পৰা। বা মাজে মাজে টিউশ্যন লৈ যোৱা নেকি? টিউশ্যন লৈ যাওঁ, দাদা এখন লৈ যাব দিয়ে। আৰু বোলে আগতে হাতী থাকোঁতে হাতীলে পিছফালে একদম গুম এইখন জীপতে মানে কিমান পিকনিক খালে বোলে, কেনেকুৱা পিকনিক খালে দেউতাই। চাগে দেই, মানুহ নাই কিন্তু বস্তু থাকি গ'ল। ককা জীপত বহিলে দেই, ফাৰ্ষ্ট টাইম বহিছে। আজি অলপ জীপখন ঠিক কৰিছে, বহুত দিন ষ্টাৰ্ট কৰা নাছিলে যে এতিয়া ষ্টাৰ্ট কৰিছে। বেটেৰী লগাইছে, কিবা এ চি পাম্প লগাইছে, হাৱা ভৰাবলৈ যায়। পাছত যাম দেই মা, এনেই চানা খাব মন গৈছে। গোটেই তেজপুৰখন চলাত গৈছোঁ, লাষ্টত গৈ চানালা এটা পাইছোঁগৈ। চানালা ইয়াত বিচাৰি পাইছোঁহি। আহি গ'লোঁ বজাৰৰ পৰা, চানা লৈ আহিলোঁ, চানা বিচাৰি পালোঁগৈ। সেইফালে আমাৰ ছোৱালীক নিজৰ খেলনা বস্তুকেইটাৰ লগত এৰি দিছোঁ আৰু। 1, 2, 3, 4 পাৰিছে, এ বি পিছত নকৰে নহয় এতিয়া। তাকে এতিয়া ভাবিছোঁ ডাঙৰ চাৰ্ট এখন আনিম, তাত এ ফ'ৰ এপল যে। আচলতে সৰু ল'ৰা ছোৱালীক নহয়, বস্তুটো দেখাই দেখাই যদি আপুনি ৱৰ্ডবুক কৰি থাকে নহয় তাহাঁতি শিকি গ'ল মানে। আৰু এতিয়া মানে আৰিয়াৰ মাতবোৰ ফুটিছেতো এটা দুটা, মানে এতিয়া মানে তাহাঁতি যি শিকিব সেইটো মানে মগজত পূৰা ৰৈ যাব, গম পাইছেনে? সেইকাৰণে যে কয় নহয় সৰু বয়সত মানুহে বহুত যি শিকাব মানে, সেইকাৰণে ভাল কথা শিকাব লাগে। আৰু এটা কথা আপোনালোকক দেখাব পাৰিলে নহয়, মোৰ মানুহজনে কাম নকৰিলে নকৰে, কাম কৰিলে মানে একদম মানে এনেকুৱাকৈ কৰিব নহয়, আপোনাৰ চাই থকা মানুহটো মানে আমনি লাগি যাব। আজি জীপখন ঠিক কৰি আহিলে, মানে তাৰ বেটেৰীটো খুলি থোৱা হৈছিলে 2021 ষ্টাৰ্ট দিয়া। তাৰপিছত আপোনাৰ এ চি পাম্প লগালে, একদম পূৰা গাড়ী ধুই চিক চাক কৰি থৈছে। আৰু এতিয়া সেইখন মানে আকৌ কালাৰ চালাৰ কৰি তেওঁৰ নিজৰ ষ্টাইলত বনাব পিছত লাহেকৈ। মই বোলো এতিয়া নালাগে, হ'ব দিয়া, বাকীখিনি নেদেখুৱালোগৈ। আৰু আমি ভিতৰত সোমালোঁ, আৰিয়ে নহ'লে উৎপাত কৰি থাকে যে। মানুহজনে কৰিলে আৰু, নিজৰ ঘৰৰ বস্তুবোৰ ভালকৈ ৰাখিব লাগিব ন। আৰু সেইখন দেউতাৰ বহুত মৰমৰ হয়। দেউতাই কিন্তু 50,000 বোলে জীপখন বিকি দিব লৈছিলে। মানুহজন আৰু ডাঙৰবাই বোলে মানা কৰিলে, তেতিয়াহে দেউতাই বিকি দিলে। ঘৰ লাগিছেনে? বহুত দিনৰ মূৰত শুকান বুট আৰু বাদাম খাবলৈ পাম আৰু দেই। আজি ইমান দিনৰ পৰা বিচাৰিছোঁ, মই বোলো তেজপুৰখনত চানা এটা পাবলৈ নাই। মানুহজনে কৈছে ৰ'বা, মই তোমাক আজি লৈ গৈছোঁ। এয়া গৈ গৈ তাৰপৰা বিচাৰি কিনি আনিছোঁগৈ আৰু। আজি ৰোজ ডে হয়, মই বোলো ৰোজটো নিদিলে, এয়া চানাকে দিছে আৰু ৰোজ ডে বুলি। চানাকে খোৱালে আৰু, চানাকে খালোঁ আৰু, যি কি নহওক। আচ্ছা বিয়াৰ আগতেও ৰোজ ডে চোজ ডে সেইবোৰ মনৰ নাই দেই, যিমানে যি নহওক। ৰোজ ডে দিনাখন ফুল পানী দি মনৰ হেঁপাটো যে পূৰাই দিছে। পিছে আপোনালোকক ৰোজ ডে দিনাখন গোলাপ ফুল দিলেনে নে কি ফুল দিলে জনাব। এইপা আমাৰ ইমান ধুনীয়া গোলাপ ফুল দেখা নাই, এইপা গোলাপ ফুল থাকোঁতে আৰু বেলেগ গোলাপ ফুল লাগে নেকি আৰু ন? গলি যাতে ৰোজ ডে কেনেকুৱা গ'ল জনাবলৈ নাপাৰিব। ৰোজ ডে আগতে যেনেকৈ আপোনাৰ হাজবেণ্ডে আপোনাক মনাই আছিলে তেনেকেই মনাই আছেনে? আৰু যিবোৰ ছোৱালী বিয়া হোৱা নাই তেওঁলোকে কেনেকৈ ৰোজ ডে মনালে? বয়ফ্ৰেণ্ডে দিলেনে ৰোজ? বিয়াৰ পিছত যে এইবোৰ মানুহৰ মগজত একদম নাথাকে, যেতিয়া সংসাৰত সোমাই যায় তেতিয়া এইবোৰ প্ৰতি ধাউতি নাই। কিন্তু ফেচবুকটো খুলিলে দেখা পাওঁ যে এই তেতিয়াহে আৰু। মই বোলো তুমি মোক ৰোজ যাবা, অঁ ৰোজ লাগে নি বুলি কৈছে। ৰাতিটো গ'লে ৰোজ লাগে নি বুলি সুধিছে। নালাগে, তেওঁ যে আগতকৈ এক্টিভ হৈছে মোৰ কাৰণে সেইটোৱে যথেষ্ট আৰু ন। আগৰ দৰে হৈ পৰক, আগতে তেনেকুৱা নাছিলে নহয় মানুহজন। মানুহে যে কয় সময়ৰ লগে লগে মানুহ কিবা হয় বুলি, এই লকডাউনৰ পৰা লকডাউনৰ টাইমত মানুহজন এনেকুৱা হৈ গৈছিলে, এতিয়া বাৰু আকৌ গতত আহিছে। তেওঁ সদায়
হাঁহি থাকক, কামত বিজি হৈ থাকক, মই সেইটোৱে ভাল পাওঁ। আৰু তেওঁক যোনে যোনে লগ পাইছে তেওঁলোকে জানে মানুহজন কেনেকুৱা। মানুহজন বহুত মৰমীয়াল হয়, যেনেকৈ ভাল গুণকেইটা কৈছোঁ তেনেকৈ বেয়া গুণ এটাও কওঁ, কিন্তু খং বহুত আছে দেই। খং উঠিলে আৰু ৰক্ষা নাই, মানে সেইটো টাইমত কণ্ট্ৰল কৰিবলৈ বহুত দিগদাৰ হৈ যায়। সেইকাৰণে মানে মই পৰাপক্ষত নিজৰ খংটো দমন কৰি তেওঁ খংটো মানে খঙে খঙক বেছি কৰে ন, সেইকাৰণে নিজৰ খংটো দমাই থৈ দিওঁ আৰু তেতিয়া তেওঁ খং নুঠে, কেতিয়াবাহে উঠে মই যদি নামাতোঁ আৰু মই যদি মন মাৰি থাকোঁ। সেইকাৰণে মই মানে এনিটাইম হাঁহিয়ে থাকোঁ, মই এনেও হাঁহি ভাল পাওঁ, সেইকাৰণে হাঁহিয়ে থাকোঁ। মোৰ হাঁহিতে তেওঁ হাঁহি থাকে, সেইটোৱে ন, আৰু কি লাগে। মোৰ যদি হাঁহিটো তেওঁ হাঁহি থাকে, কিন্তু মই মিছলীয়া হাঁহি নামাৰোঁ দেই। কেতিয়াবা মন গ'লে মানে কেতিয়াবা মন মাৰি থাকিলেও মানে তেওঁ বেয়া পায় মানে, সেইকাৰণে মই মানে মন মাৰি নাথাকোঁৱেই, মানে হাঁহিয়ে থাকোঁ। হ'ব দে, একো নাই, মুঠতে ঘৰখনত থকা মানুহকেইটা দুখী হৈ থাকিলে ভাল নালাগে, সেইকাৰণে চব হাঁহি থাকোঁ আমি আৰু হিহিকৈ। আমাৰ দাঁত আছে যে সেইটো কাৰণে আমি হাঁহি থাকোঁ আৰু। এনেকেই দিনবোৰ পাৰ হৈ গৈ আছে, এনেকেই দিনবোৰ পাৰ হৈ যাওক, সকলোৰে ভাল হওক। সুখ দুখ হাঁহি কান্দোন সদায় জীৱনত থাকিবই, ভালবোৰক ধৰক বেয়াবোৰক এৰি দিয়ক, জীয়াই থকা দিনকেইটা সদায় সুখত থাকক। তেন্তে আজিলৈ আহোঁ, সদায় কোৱাৰ দৰে কওঁ, ভগৱানে সকলোৱে মংগল কৰক দেই, মই একদম অন্তৰৰ পৰা কওঁ, কিন্তু সকলো সদায় ভালে থাকক। মা গুড নাইট ক'বা, টাটা কৈ দিয়া মা। চুমা দি দিছে অ' মোৰ ছোৱালীজনীয়ে, চবকে মৰম কৰে অ' চবকে মৰম কৰে। গুড নাইট।